তেনেই কম বয়স আইন কানুন বুজিব পৰা হোৱালৈ এতিয়াও আছে বহু দেৰি। কিন্তু এনে ফুলকুমলীয়া বয়সতো শিশুটিৰ কণমানি মন মগজুৱে বুজি উঠিছে ক'ৰবাত অন্যায় হৈছে, যাৰ বাবে ন্যায় বিচাৰি এইদৰে পথলৈ ওলাই আহিছে এইকেইটি শিশু। ফাঁচীৰ দাবীৰে হাতত হত্যাকাৰীৰ ফটো সম্বলিত ফেষ্টুন, কি ভয়ংকৰ, কি নিদাৰুণ এক পৰিস্থিতি! প্ৰতিজন সংবেদনশীল লোককেই জোকাৰি যাব পৰাকৈ এইসকল শিশুৱে এইদৰেই খেল ধেমালিৰ পৰিৱৰ্তে ন্যায়ৰ দাবীৰে নামিছে প্ৰতিবাদত। কোনো বাহিৰৰ ৰাজ্যৰ দৃশ্য নহয় এয়া, দৃশ্য এইখন ৰাজ্যৰেই কাছাৰৰ কাটিগড়াৰ। কালাইন অঞ্চলৰ এইকেইটি শিশুৰ লগতেই উমলি জামলি ডাঙৰ হৈছিল আয়ান মঞ্জুৰ নামৰ দুৰ্ভগীয়া শিশুটি, যাক কিছুদিন পূৰ্বে দিন দুপৰতেই ছুৰীৰে আক্ৰমণ কৰি হত্যা কৰিছিল অপু মজুমদাৰ নামৰ এক পাখণ্ডই, যি ঘটনাই সমগ্ৰ ৰাজ্যজুৰি সৃষ্টি কৰিছিল তীব্ৰ চাঞ্চল্যৰ। অৱশ্যে তৎকালীনভাৱে কাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে হত্যাকাৰী অপু মজুমদাৰক, কিন্তু হত্যাকাৰীৰ ফাঁচীৰ দাবীৰে এতিয়াও উত্তাল হৈ আছে কাটিগড়া অঞ্চল। বুধবাৰে হত্যাকাৰীৰ ফাঁচীৰ দাবীৰে এইদৰে ৰাজপথত অৱস্থান কৰিলেহি মৃত আয়ান মঞ্জুৰৰ সমনীয়া এইসকল শিশুৱে কণমানি এইসকল শিশুৰো দাবী ফাঁচীৰে মৃত্যুদণ্ড দিয়া হওক হত্যাকাৰী অপু মজুমদাৰক। শিলচৰৰ পৰা মকছুদুল চৌধুৰীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।